নাট্যপ্ৰেমীৰ বাবে সুখবৰ কাৰণ কাইলৈ পৰা নাট মহাৰণ যিহেতু আৰম্ভ হ'ব ডিব্ৰুগড় জিলা প্ৰেক্ষাগৃহত আৰু বৰ্তমান সময়ত তাৰে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈ উঠিছে আৰু কাইলৈ দিনৰ দহ বজাত যিহেতু বলিউডৰ প্ৰখ্যাত অভিনেতা ৰাজা মুৰাদে এই মহাৰণ মুকলি কৰিব আৰু যিহেতু এই মহাৰণত অসমৰ আগশাৰি চৌত্ৰিছটাকৈ নাট্য দলে অংশগ্ৰহণ যিহেতু কৰিছে গতিকে নাট্যপ্ৰেমী ৰাইজে এই মহানৰ সাক্ষী হোৱাৰ এক অসুবিধা লাভ কৰিব মই বাহিৰৰ বৰ্তমানে বৰ্তমান পৰিৱেশটো দেখুৱাইছোঁ ডিব্ৰুগড়ৰ যিহেতু জিলা পুথিভঁৰালত উপস্থিত আছোঁ ইয়াত প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈ উঠিছে তাৰ লগতে যিটো প্ৰেক্ষাগৃহ য'ত এই নাট্য দলসমূহে নিজৰ নাট প্ৰদৰ্শন কৰিব সেই প্ৰেক্ষাগৃহটো বৰ্তমান সম্পূৰ্ণ সাজু কৰি তোলা হৈছে আৰু ইতিমধ্যে আমি সকলোৱে গম পাইছোঁ যে শ্ৰেষ্ঠ তিনিটা দল প্ৰথম পুৰস্কাৰ হিচাপে লাভ কৰিব পাঁচ লাখ টকাত দ্বিতীয় পুৰস্কাৰ হিচাপে লাভ কৰিব তিনি লাখ টকা আৰু লগতে তৃতীয় পুরস্কার হিসাবে লাভ করব দুই লাখক আন আন বহু ধরনের পুরস্কার রখা হয়েছে গতিবা ধরনের কি প্রস্তুতি আমি সেই বিষয়ে কিছু পরিমাণে আমি কথা পাতবলে চেষ্টা করি উদযাপন সমিতির সম্পাদিকা যেহেতু প্লাবনা বড়া গোস্বামী যেটা আমার আছে প্রস্তুতি কেনা নাট্যপ্রেমী যী লোক লোক কিন্তু অতি অধীর আগ্রহে বাদ চাই আছে এই নাট মহারণ প্ৰস্তুতি কেনেকুৱা চলিছে মানে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ বুলিয়ে ক'ব লাগিব আৰু খুব সুন্দৰ প্ৰস্তুতি হৈছে আমাৰ যিখন উদযাপন সমিতি আছে সেই উদযাপন সমিতিয়ে সকলো বিভাগ ভাগ ভাগ কৰি দিয়া হৈছিলে আৰু সকলোখিনি সেয়া দায়িত্ব খুব সুন্দৰভাৱে ৰূপায়ণ কৰাৰ কাৰণে আমাৰ সফলভাৱে আমাৰ গোটেইখিনি কাৰ্যপন্থা সুন্দৰকৈ সম্পূৰ্ণ হৈছে বুলি আমি ক'ব পাৰিম আৰু অহা কাইলৈ যিহেতু পাঁচ তাৰিখ অহা কাইলৈৰ পৰা আমাৰ আৰম্ভ কাইলৈ দলসমূহ পাবহি কিছু দলটো পুৱা চাৰিটা বজাতে ইয়াত পাবহি বুলি আমাক ফোনযোগে জনাইছে আমাক ইয়াত এইখিনিতে আৰু এটা কথা আপোনাক সুধিবলৈ বিচাৰিছোঁ যিহেতু অসমৰ বিভিন্ন ঠাইৰ পৰা দলসমূহ আহিব বৰপেটা বা নলবাৰীৰ পৰা নামনিসকলৰ বিভিন্ন ঠাইৰ পৰা দলসমূহ আহিব সেই দলসমূহসমূহ আহি ইয়াতে জিৰণি লোৱাৰ কেনেকুৱা ধৰণৰ ব্যৱস্থা কৰিছে বা তেওঁলোকৰ কি কি ধৰণৰ তেওঁলোকে সুবিধাখিনি পাব ইয়াত হয় হয় দলখিনিৰ কাৰণে আমি ব্যৱস্থাপনা ইয়াত কৰিছোঁ তেওঁলোকে জিৰণিৰ কাৰণে আহি পাই পেলাই আমি বিবাহ ভৱন এটা লৈছোঁ তাৰপিছত তেওঁলোকক আমাৰ বাহনে লৈ অহা হ'ব ইয়ালৈ আৰু খোৱা বোৱাৰ সম্পূৰ্ণখিনি তেওঁলোকে ইয়াতে পাব আৰু আমি একো ক্ৰুটি ৰূতি নথকাকৈ মানে সুন্দৰ তেওঁলোকে যাতে তেখেতসকলক আমি আপ্যায়ন কৰিব পাৰোঁ তাৰ কাৰণে আমি চেষ্টা চলাই আছোঁ আৰু আমি ভাবোঁ তেওঁলোকে একো অসুবিধা পাব নালাগে কাৰণ আমি যিমানখিনি পাৰোঁ চেষ্টা চলাইছোঁ তেখেতসকলৰ যাতে কোনো ধৰণৰ অসুবিধা ইয়াত নহয় থকা খোৱাৰ পৰা আদি কৰি খালী থকাটো আমাৰ নহয় দিনটো জিৰণিৰ কাৰণে আমি ৰখা হৈছে আৰু যদি কোনোবাই থাকিব বিচাৰে তেওঁলোকে হয়তো নিজাকে ব্যৱস্থা কৰিতো থাকিব পাৰিব অঁ নিশ্চয় ইতিমধ্যেই মই উল্লেখ কৰিব বিচাৰিছোঁ যিহেতু চৌত্ৰিছটাকৈ দল অসমৰ বিভিন্ন ঠাইৰ পৰা আহি পাবহি তেওঁলোকৰ জিৰণিৰ বাবে যিটো জ্যোতি বিবাহ ভৱন চকীডিঙত সেই জ্যোতি বিবাহটো তাত জিৰণিভাৱে ৰখা হৈছে আৰু সেই জ্যোতি বিবাহ ভৱনৰ পৰা ডিব্ৰুগড় যি জিলা পুথিভঁৰাল আছে তালৈ অহা যোৱা কৰিব পৰাকৈ দুখনমান বাহন ঠিক কৰি দিয়া হৈছে গতিকে তেওঁলোকৰ অহা যোৱা ক্ষেত্ৰত বা জিৰণিৰ ক্ষেত্ৰত কোনো ধৰণৰ অসুবিধা তেওঁলোকৰ সন্মুখীন নহয় আৰু যিহেতু বিশালভাৱে আয়োজন কৰা হৈছে উজনি অসমত এনেধৰণৰ নাটকৰ প্ৰতিযোগা আগে পিছে কেতিয়াও হোৱা নাই নাটকখন উদ্বোধনী কৰিব প্ৰখ্যাত অভিনেতা ৰাজা মূৰাদে আৰু অন্তিম দিনা সামৰণি অনুষ্ঠানত থাকিব অৰুণ বক্সি তেখেতৰ এগৰাকী প্ৰখ্যাত অভিনেতা গতিকে এনেকুৱা ধৰণৰ অভিজ্ঞতা হয়তো উজনি অসমৰ ৰাইজে প্ৰথমবাৰলৈ পাবলৈ সক্ষম হ'ব গতিকে যিহেতু বিশাল আয়োজন হৈছে প্ৰত্যেকৰে কাম ভাগ কৰি দিয়া হৈছে প্ৰত্যেকখিনি সুন্দৰকৈ তেওঁলোকে কামবিলাক চলাই গৈছে এতিয়া বৰ্তমান খালী অকল এটাই যে কাইলৈ দহ বজাত যিহেতু আৰম্ভ হ'ব আৰু কালিৰ পৰাই নাটসমূহ উপভোগ কৰিব দৰ্শকসকলে হয় হয় কাইলৈ আমাৰ ইয়াত প্ৰথম কাৰ্যসূচী দহটা বজাত আমাৰ উদ্বোধন হ'ব আৰু সেইটো আমাৰ কৰিব বলিউডৰ প্ৰখ্যাত অভিনেতা সকলোৰে জনপ্ৰিয় আমাৰ ৰাজা মুৰদেৱে তেখেত আহি পাবহি তেখেতৰ দ্বাৰা আমি শুভ উন্মোচনটো ইয়াত কৰিম তাৰ পৰা আমাৰ বাৰটা বজাৰ পৰা আমাৰ নাটসমূহ কম্পি প্ৰতিযোগিতাখিনি আৰম্ভ কৰা হ'ব হয় নিশ্চয় ইতিমধ্যে সকলো সাজু উদযাপন সমিতি প্ৰায় সাজু আৰু সকলোখিনি প্ৰস্তুতি প্ৰায় হৈ উঠিছে বৰ্তমান যিখন তোৰণ সেই তোৰণখন প্ৰস্তুত হৈ উঠিছে লগতে যিসমূহ দল নাট্য দল বিভিন্ন ঠাইৰ পৰা আহিব তেওঁলোকক খোৱা বোৱাৰ বাবে কুপন দিয়া হ'ব সেই কুপন অনুসৰি তেওঁলোকে পুথিভঁৰালৰ কাষতে যি এই ঠাইত ধাৰ্য কৰা হৈছে ইয়াতে তেওঁলোকে খোৱা বোৱা আহাৰ আদি গ্ৰহণ কৰিব পাৰিব গতিকে কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন নহয় আৰু যিহেতু এই নাট মহাৰণৰ বাবে যি নাট্যপ্ৰেমীৰ লোক আছে যি ডিব্ৰুগড়বাসী আছে তেওঁলোকে যথেষ্ট আগ্ৰহৰে বাট চাই আছে আৰু কাইলৈ পৰা এই মহাৰণৰ ৰঙসিঙা বাজিব নাট্য দলসমূহে মহানত নামিব চত্ৰিছটাকৈ নাট্য দল এই তিনিদিনত তেওঁলোকৰ যি নাট সেই প্ৰদৰ্শন কৰিব আৰু প্ৰতিটো নাট্য দলে ৰাষ্ট্ৰীয় অথবা ৰাজ্যিক পৰ্যায়ত যিকোনো এটা সন্মানীয় প্ৰতিযোগিতাত প্ৰথম বা তৃতীয় স্থানপ্ৰাপ্ত নাট্য দল গতিকে তেওঁলোকৰ নাটসমূহ যথেষ্ট উন্নত মানদণ্ডৰ হ'ব আৰু ইয়াৰ সাক্ষী হ'বলৈ সাজু হৈছে এতিয়া ডিব্ৰুগড়বাসীক হয় ধন্যবাদ জনাইছোঁ আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত